Namaskar, Apuni Saiyase Live Hour, Moi Jayanta Madhav Goswami. Korimganjot Chanchalyokor Triple Murder or Ghotona. Ghatok Matriye Hotya Korile Tini Sontanok. Pahan Matrir ei Kandoy ei Muhurtot Hokoloke Zukari Goise Egoraki Mohilar Akromonot Gurutorbhabe আহত হল তেওৰ ভগ্নী হাত বছৰিয়া ভগ্নী তিনি খন্তন হত্যা কৰি আত্মহত্যাৰ চেষ্টা চলালে ঘাতক মাতৃও রামকৃষ্ণ নগৰৰ দলুগাঙ্গত সংঘটিত হয় এই নিখংখ হত্যাকাণ্ড গাঁৱৰ ৰাইজে আক্ৰমণৰ ভয়ংকৰ দৃশ্য প্ৰত্যক্ষ কৰা ধুয়া ধুয়া লাগিল অঞ্চলটোত ঘটনাস্থলীত উপস্থিত ৰাইজে বিশ্বনাথ প্ৰত্যক্ষ কৰে তিনি কণবানী ৰক্তাক্ত মৃতদেহ সংকটজনক অৱস্থাত উদ্ধাৰ কৰে হাত বছৰিয়া শর্মিন বেগমক ইপিনে মহিলা গুৰাকীও নিখংখ ঘটনা সংঘটিত কৰি বাছি লৈছিল চৰম সিদ্ধান্ত গুরুতরভাবে আহত শর্মিন লগতে ঘাতক মহিলা গুরাকিক উদ্ধার করি রাইজে প্রেরণ করে হাসপাতাললৈ সম্প্রতি ভগ্নী সহ শিলচর মেডিকেল কলেজ হাসপাতালত চিকিৎসাধীন হৈ আছে ঘাতক মহিলা গুরাকি উল্লেখযোগ্য যে এই ঘটনা সংঘটিত হওয়ার সময়ত স্বামী ঘরত উপস্থিত নাছিল হঠাৎ রণসন্ধি রূপ ধারণ করে মহিলা গুরাকিয়ে হাতত দা তুলি তিনি সন্তানক এফালৰ পৰা ঘপিয়াই হত্যা করে আৰু তাৰ পিছত মহিলা গুরাকিৰ সাত বছৰীয়া ভগ্নীক আক্রমণ চলায় আৰু অবহেখত নিজেও সুরান্ত সিদ্ধান্ত গ্রহণ করে সুরান্ত সিদ্ধান্তর চেষ্টা চলায় আর অবহেকত স্থানীয় লোকর তৎপরতাত মহিলা গরাকী লগতে মহিলা গরাকীর ভগ্নী গুরুতরভাবে আঘাতপ্রাপ্ত ভগ্নীক হাত বছরিয়া ভগ্নীক উদ্ধার করে শিলচর মেডিকেল কলেজ হাসপাতালত ভর্তি করায় কিন্তু কি কারণত এই লোমহর্ষক হত্যাকাণ্ড সংঘটিত করিলে এগারী মাতৃয়ে এই সেয়া এটিও জানিব পৰা হোৱা নাই সমগ্র ঘটনা বর্তমান রহস্যর মাজত দুইৰ পৰা তিনি বছৰীয়া তিনিটাকৈ শিশু কেনেদৰে নিৰ্মমভাৱে নিৰ্দয়ভাৱে এগৰাকী মাতৃয়ে কেনেদৰে হত্যা কৰিব পাৰে সেই প্ৰশ্নই এই মুহূৰ্তত জোকাৰি গৈছে সকলোকে আমি কেহটিয়া তথ্য লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো করিমগঞ্জৰ পৰা আমাৰ সাংবাদিক গৰিশ নন্দীৰ খতে গৰিশ এই লোমহৰক হত্যাকাণ্ডৰ কেহটিয়া খবৰ কি লাভ কৰিছে কাৰণ কিবা জানিব পৰা হৈছে নেকি হয় জয়ন্ত দেখা যায় যদি যোৱাকালি এক লোমহর্ষক হত্যাকাণ্ড যোগাযোগ হল করিমগঞ্জ জেলা রামকৃষ্ণনগর অঞ্চলত আৰু যে দলু রামকৃষ্ণনগর দলুগাঙত নিজৰ মাতৃয়ে তিনিটাকৈ সন্তানক হত্যা করিলে কিন্তু কিয় হত্যা করিলে এয়া কিন্তু এই মুহূর্তলৈকে জানিব পৰা হোৱা নাই যেটো জানিব পৰা গৈছে যে এই যে পৰিয়াল এই পৰিয়ালত কোনো ইমান এটা অশান্তি নাছিলে বা যে স্বামীগৰাকীৰ বাচ্য যেন তেওঁ ভালে ভালেই ৰাখি গৈছিলে ঈদ আহি আছে ঈদ সমাগত ঈদৰ কাৰণে যি কাপোৰ কিনি কিনিব লাগে এয়াও ক্ৰয় কৰা হৈছিলে দুই এদিন পূৰ্বে সকলো ধৰণৰ শান্তি বজাই আছিলে কিন্তু তেওঁ যেতিয়া কালি ৰাতিপুৱা ঘৰৰ গৰাকী দোকানত গৈছিলে দোকানত গৈ অলপ পাছতেই যেন শুনে এনেদৰে ঘটনা সংঘটিত হৈছে তেওঁ আহি যি যি দৃশ্য দেখে দৃশ্য দেখি হতভম্ব হৈ পৰে তেওঁৰ তিনিটাকৈ সন্তান এটা সন্তান দুটা ল'ৰাৰ বয়স এটাৰ বয়স হৈছে দুই বছৰ আৰু এটা ল'ৰাৰ বয়স হৈছে চাৰি বছৰ আৰু এটা ছোৱালীৰ বছৰ হৈছে ছয় বছৰ বয়স গতিকে এই কণ কণ ল'ৰা ছোৱালী সকলক হত্যা কৰি নিজ মাতৃয়ে কেনেদৰে পাচণ্ড হ'ব পাৰে কি কাৰণত ইমান পাচণ্ড হৃদয় বনালে মাতৃগৰাকীয়ে এয়ালৈ কিন্তু যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে আৰক্ষীয়ে কিন্তু তেতিয়াৰ পৰাই চেষ্টা চলাই আছে যেন এই ঘটনাটোত কি আছে কিয় এনেদৰে ঘটনা সংঘটিত হ'ল প্রতিবেশীকে সুধি আছে যে কেতিয়া কাজিয়া পেচাল হয়েছে নাকি কিন্তু কোনেও কেতিয়া দেখা নাই কাজিয়া পেচাল হওঁতে কিন্তু কালি কিয় এনেদৰে ঘটনা সংঘটিত হল এয়া কিন্তু আৰু কিয় তদন্ত কৰিবলৈ হিমচিম খাব লগা হৈছে সাত বছৰীয়া ভগ্নীকো আক্ৰমণ কৰাৰ খবৰ আপুনি আমাক জনাইছে গৰিশ সাত বছৰীয়া আচলতে ভগ্নীগৰাকীও এটি শিশুক চাব গলে অৰ্থাৎ চাৰিটাকৈ শিশুৰ ওপৰত এই বৰ্বৰ আক্ৰমণ সংঘটিত কৰিলে মহিলাগৰাকীয়ে সাত বছৰীয়া ভগ্নী হয় নিশ্চয়কৈ এই যে মহিলাগৰাকী এগৰাকী ভগ্নী সাত বছৰীয়া ভগ্নী শর্মিন বেগম ছোৱালীগৰাকীৰ নাম এইগৰাকীও তেওঁলোকৰ ঘৰত থাকে কিন্তু ইয়ালৈও কোনো অশান্তি নাছিলে কিন্তু কিয় এই যে কৰ্কন তিনিটা ল'ৰা ছোৱালীক আক্ৰমণ কৰি নিজৰ ভগ্নীকো আক্ৰমণ কৰিছিলে গতিকে এই মুহূৰ্তত যদি ক'ব লাগে ভগ্নীগৰাকীও যথেষ্ট গুৰুতৰ আহত হৈ আছে যে ঘৰৰ যি গৰাকী শরীফ উদ্দিনে দেখিছে যেন এই ভগ্নীগৰাকীর এটা আঙুলিও কাটি পড়েছিল এনেদরে আমাক জনাইছে এনে অবস্থা দেখিছে গতিকে যথেষ্ট মানে মারাত্মকভাবে আক্রমণ কব লাগিব আৰু এনেদরে আক্রমণ করে যাই নিজে আত্মগোপন করে রাখিছিল ঘৰৰ এটা রুমত আবদ্ধ করে রাখিছিল আৰু নিজেও আত্মহননের চেষ্টা চলাইছিল
গতিকে বিশাল ঘটনা, এই বিশাল ঘটনা লৈ আৰক্ষী তদন্ত চাঞ্চল্য ৰহস্য এই মুহূৰ্তত তুংগত এই ঘটনাক কেন্দ্ৰ কৰি। ধন্যবাদ গৰিছ, আপুনি দৃষ্টি ৰাখিব, আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম। সংকটজনক অৱস্থাত বৰ্তমান চিকিৎসাধীন হৈ আছে ঘাটক মাতৃ, লগতে ঘাটক মাতৃৰ 7 বছৰীয়া ভগ্নীও। নিজৰ 3 সন্তানক হত্যা কৰিলে, লগতে নিজৰ ভগ্নী 7 বছৰীয়া শিশুকো আক্ৰমণৰ লক্ষ্য কৰি ললে আৰু তাৰ পিছত নিজে চূড়ান্ত সিদ্ধান্ত ল'বলৈ চেষ্টা চলালে। স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱা হৈছে বৰ্তমান, কিন্তু 2, 3, আৰু 4 বছৰীয়া নিজৰ কণমানিক এনেদৰে এগৰাকী মমতাময়ী মাতৃয়ে কেনেদৰে হত্যা কৰিব পাৰে, মমতাময়ী মাতৃ এগৰাকী কেনেদৰে পৈশাচিক ৰূপ ধাৰণ কৰিব পাৰে, এই প্ৰশ্নই কিন্তু এই মুহূৰ্তত সকলোকে জোকাৰিছে। মানৱতাক ভুলুণ্ঠিত কৰা এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্য সমগ্ৰ বৰাকত। আনুমানিকা 7টা-8টা আহিছে, পৰে যেন খবৰ পাইছে যেন আমাৰ ঘৰত এটা দুৰ্ঘটনা হৈছে। তখন আমি ওখান থেকে বাইক লিয়ে বাসাতে গেছি, গিয়া পাইছি আমার 3টা বাচ্চা গোলাঘাটা 3টা। আমি আর বুঝতে পারছি না কোথায় কী হয়েছে, আমি আর বুঝতে পারছি না। মানুষে খবর কইছে তখন গেছি, গিয়া পাইছি। বাচ্চাটার বাবা তুমি? বাবা, আমি বাবা। সকালে খবর দিছে? সকালে বাইরে সাড়ে 7টা থেকে 8টা হলো ওরকম। গরো ঠিকঠাক আসলে আমি সকালে, আমার বাচ্চা ছেলে যেটা ওটারে আমার বাইকও গরো তো সকালে ঘুম থেকে উঠছি, উঠিয়া বালা সব খুশি হয়েছে, ঠিক আছে বাচ্চা তারা মাতামাতি হয়েছে, কল্প হয়েছে, সব কিছু ঠিক আছে। তখন কিছু একটু পরে মানে গুরো মানুষ হয়েছেন যেন পূর্ব সাইডে আমার একটা রুম আছে, ও রুমের সাইড সাইডে দরজা লাগায়, ভিতরে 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 দরজা লাগাই লাগলি, বাইরে থাকি না, ভিতরে আমার দরজাটা লাগাই। তখন মানুষ কইছেন যে ভিতরে আমার ওয়াইফ বুঝা গেছে, কিছু মানুষ চাইছেন ফাঁকে ফাঁকে দেখিয়া কইছেন না ভিতরে আছে। ও তো শেষ পরে গিয়ে আমি গিয়ে চাই সে দেখছি মানে ভিতরে মানুষ আছে, সাইরো বাজু লোক গর বাদে কিরকম বাহরি আনছেন এটা। আর মুখ্যমন্ত্রীর সকিয়নির পিছতে তসিফ আলী ফারুকিক চিনি নাপাও বলে মন্তব্য হাফিজ রশিদ আহমদ চৌধুরীর। তসিফর হয়ে করিমগঞ্জর কংগ্রেসের প্রার্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজ রশিদ আহমদ চৌধুরী উকালতি করব বলে উলা বাতরির পিছতে সৃষ্টি হয়েছিল তীব্র প্রতিক্রিয়ার। সংবাদ মাধ্যমের জড়িয়ে সকিয়াই দিছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রীর সকিয়নির পিছতে হেনু এতিয়া তসিফ আলী ফারুকিক চিনি নাপায় হাফিজ রশিদ আহমদ চৌধুরী। তসিফর পরিয়ালেও যোগাযোগ করা নাই বলে দাবি হাফিজ রশিদ আহমদ চৌধুরীর। তসিফর হয়ে উকালতি করা বলে উলা বাতরিক ভিত্তিহীন আখ্যা দিয়ে দুষ্ট চক্রয় নির্বাচনের প্রাক্ষণত অপপ্রচার করার অভিযোগ উত্থাপন করে কংগ্রেসের প্রার্থী তথা জ্যেষ্ঠ অধিবক্তাগুলো। কিন্তু দেওবারে তসিফর পিতৃয়ে স্পষ্টকৈ কৈছিল জ্যেষ্ঠ অধিবক্তা তথা লোকসভা নির্বাচনের প্রার্থী হাফিজ চৌধুরীয়ে চোয়াচিতা করেছে তসিফর বিরুদ্ধে রুজু হওয়া গোচরটো। ভিত্তিহীন, মই মানুহ চিনিও নাপাওঁ, মই কোনো মানে কণ্টেক্ট কৰা নাই, মই গুৱাহাটীতো নাই, এতিয়াতো মই কেইদিন প্ৰেক্টিছো কৰিব নোৱাৰিম, মই যদি ইলেকশ্যনত আছো, মই ইণ্টেৰিয়ৰ পুলিচ আছো, কোনে যে এনেকুৱা বস্তু ওলাই আছে মই নাজানো, যে তোমাক মেলাইন কৰাৰ কাৰণে এইবোৰ বস্তু কৰি আছে। মই শুনা পাইছো বোধহয় আমাৰ চিফ মিনিষ্টাৰ মহোদয়ে তেওঁ কৈছে, মই নাজানো কি ভিত্তি কৰি কৈছে তেওঁ, মই খবৰ লৈ আছো। মই যদি এনেকুৱা ভিত্তিহীন এনেকুৱা কোনো মই দেখা পাওঁ ৰিপৰ্ট কৰিছে, মই এইটো আইনীৰ ব্যৱস্থা লওক, মই চেষ্টা কৰোঁ। এইটো চক্ৰান্ত মানে অলপ শংকিত হৈ গৈছে, কমিউ মাজে চিট লৈ ইমান শংকিত, চিফ মিনিষ্টাৰে নিজে বাৰবাৰ মোৰ নাম লৈ বিভিন্ন ধৰণে বক্তব্য দি আছে, তাক মানে ইমান শংকিত হৈ গৈছে যে হাফিজ ৰশিদটো কি হৈছে মইতো নাজানো। মই এজন সাধাৰণ মানুহ, এজন সাধাৰণ মই এজন এডভকেট, মইতো ইমান ডাঙৰ মানুহো নহয়, মোক ইমান কিয় ভয় কৰিব লগা হৈছে মই নাজানো। বাৰবাৰ মোৰ নাম লৈ এওঁলোকে বিভিন্ন ধৰণে মোক মেলাইন কৰাৰ চেষ্টা কৰি আছে, মই নাজানো। বতৰ এইটো কোনো আইডিয়াও নাই মোক এইটো ব্যাপাৰে, কোন মানুহ হয় কি হয়, আৰু মই কি এইবোৰ মই ছাপোৰ্ট কৰিম নেকি এই বস্তু হ'ল কঠোৰতম কঠোৰ, যদি সঁচা অৰ্থে হৈ থাকে কঠোৰ থাকে কঠোৰ শাস্তি হ'ব লাগে এওঁলোকৰ, যদি এনেকুৱা কোনো সঁচা অৰ্থে আমাৰ দেশৰ এগেইনষ্টত কোনো কথা কৈ থাকে বা দেশৰ সভাখন থাকে এগেইনষ্টত কোনো বক্তব্য ৰাখে, এনি বডি হুৱেভাৰ হি মে বি মুছলিম, হি মে বি এনি ওৱান, মই এইটো বিচাৰিম যে এইটো কঠোৰ শাস্তি হ'ব লাগে এনেকুৱা মানুহৰ। আৰু দেওবাৰে পিতৃয়ে কি কৈছিল? আই আই টিৰ ছাত্ৰ তথা আই এছ আই এছৰ সদস্য তসিফ আলী ফাৰুকীৰ গোচৰ সন্দৰ্ভত পিতৃয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল গোচৰটো হাফিজ ৰশিদ আহমদ চৌধুৰীয়ে চাই থকা বুলি স্পষ্টকৈ সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছিল। আগবঢ়াইছো তসিফ আলী ফাৰুকীৰ পিতৃৰ ভাষ্য। হ্যাঁ তো জো ভি অব জেসা হোগা হোগা জো কোই গলতি হো জাতি হ্যায় কোই গলতি কর
कोई जानबूझ के गलती हुई हो या अनजाने में हुई हो, लेकिन अगर गलती हो गई है वो एडवोकेट ले लिया है अभी। हाँ हमारे हैं वो एडवोकेट हैं, वो ऑल इंडिया सेक्रेटरी रह चुके हैं, जो एमपी का इलेक्शन लड़ रहे हैं, हाफिज चौधरी साहब हैं और उनके जूनियर लोग हैं, जूनियर लोग देख रहे हैं चूंकि उनको थोड़ा सा वो देखे और बाकी सब जूनियर लोग देख रहे हैं, जूनियर आजाद साहब हैं ये लोग देख रहे हैं और कई लोग हैं। अब तो आए हैं तो सारी बात पता ही चल रहा है, हर चीज़ पता चल रहा है, लेकिन एलिगेशन जो लगा है उसमें बहुत ज्यादा गलत एलिगेशन लग गया, कैसे लग गया अभी अंदाजा नहीं हो रहा। और इनेदरे एटिया अभिजुक प्रति अभिजुक तुंगत तौसिफ अली फारूकीर होय करीमगंजर कांग्रेसर प्रार्थी हाफिज रशीद अहमद चौधरी ओकालती करिब बोली उलवा खबरक ले मुख्यमंत्री हिमंत विश्व शर्माय तीव्र प्रतिक्रिया प्रकाश करिसे। ভূতৰ লালসাত হাফিজ ৰশিদে এই কাম কৰা বুলি মুখ্যমন্ত্ৰীয়ে সমালোচনা কৰিছে। বিজেপি চৰকাৰৰ দিনত ডাঙৰ কথা কৈ লাভ নাই বুলি হুংকাৰ দিয়ে মুখ্যমন্ত্ৰীয়ে, আইনৰ বিৰুদ্ধে গলে কুঁহিয়াৰ চেপা দিয়া হ'ব বুলি সকিয়াই দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ ভূতৰ লালসাত কৰি আছে, কিন্তু অসমত এইবিলাক কথা কৈ লাভ নাই, অসমত কোন চৰকাৰ আছে তেওঁ জানে, যে এই চৰকাৰৰ দিনত ডাঙৰ ডাঙৰ কথা কৈ লাভ নাই। মই এইটোৱে ক'লোঁ যে অসমত কাৰ চৰকাৰ চলি আছে সকলোৱে জানে, আৰু এইখন চৰকাৰৰ দিনত ডাঙৰ কথা কৈ লাভ নাই, আইনৰ গণ্ডিতে কথা ক'ব লাগিব, তাতকৈ ডাঙৰ কথা কৈ ইয়াত লাভ নাই। কংগ্ৰেছৰ প্ৰাৰ্থীজনে ভোটৰ লালসাত যি কৈছে কওক, সেইটো কোনো আপত্তি নাই, কিন্তু একচুৱেলি যদি বেয়া কাম কৰে এইখন চৰকাৰে কাকো নাচায়, আইনৰ বিৰুদ্ধে যোন যায় তাক কুঁহিয়াৰ চেপা দি চেপি দিয়ে। মই এইটোকে ক'লো না, ইমান ভাল শব্দৰ পিছত আৰু কিয় লাগে, যে কুঁহিয়াৰ চেপা দি চেপি দিওঁ আৰু কি লাগে। আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, তৌসিফ আলী ফাৰুকীক ন্যায় জিম্মালৈ প্ৰেৰণ। দেওবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল তৌসিফক, প্ৰয়োজনত জেলতেই জেৰা চলাব তৌসিফক। ব্ৰেকিং নিউজ, আই এছ আই এছৰ সদস্য, আই এছ আই এছক সমৰ্থন কৰি এছ টি এফৰ হাতত গ্ৰেপ্তাৰ হোৱা আই আই টি গুৱাহাটীৰ ছাত্ৰ তৌসিফ আলী ফাৰুকীক ন্যায় জিম্মালৈ প্ৰেৰণ কৰা হৈছে। দেওবাৰে আদালতত হাজিৰ কৰোৱা হৈছিল তৌসিফ আলী ফাৰুকীক, প্ৰয়োজনত জেলতেই জেৰা চলাব তৌসিফক। এছ টি এফৰ জিম্মাত আছিল তৌসিফ আলী ফাৰুকী। এছ টি এফৰ জিম্মাৰ সময়ছোৱাত প্ৰথম অৱস্থাত তৌসিফ আলী ফাৰুকীয়ে সহযোগ কৰা নাছিল তদন্তত, আৰু পৰৱৰ্তী সময়ছোৱাত কিছু সহযোগিতা আগবঢ়োৱা বুলিও জানিব পৰা হৈছিল। তৌসিফ আলী ফাৰুকী আই আই টি গুৱাহাটীৰ অত্যন্ত এজন মেধাৱী ছাত্ৰ, ইংৰাজীত যথেষ্ট পাৰ্গত এইজন তৌসিফ আলী ফাৰুকীয়ে। আনকি এছ টি এফৰ জিম্মাতো কোৰাণ শ্বৰীফ অধ্যয়ন কৰিছিল, পাঠ কৰিছিল, নামাজ পঢ়িছিল এছ টি এফৰ জিম্মাত। প্ৰথম অৱস্থাত মুখ খোলা নাছিল তৌসিফ আলী ফাৰুকীয়ে। এছ টি এফে জিম্মাত লৈ বিভিন্ন স্থানত অভিযান চলাইছিল, আই আই টি গুৱাহাটীত হোষ্টেলত লৈ গৈ অভিযান চলোৱা হৈছিল, আৰু শেহতীয়াকৈ আমিনগাঁৱৰ এটা মছজিদতো অভিযান চলাইছিল এছ টি এফে তৌসিফ আলী ফাৰুকীক লৈ। ন্যায়িক জিম্মালৈ অৰ্থাৎ কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ল তৌসিফ আলী ফাৰুকীক। বহুখিনি বিস্ফোৰক তথ্য ইতিমধ্যে এছ টি এফে লাভ কৰিবলৈ সক্ষম হৈছে। অসমত কেনেদৰে আই এছ আই এছৰ ঘাটি স্থাপন কৰিব পাৰি, কেনেদৰে সদস্য ভৰ্তি অভিযান চলাব পাৰি, তাৰ বিভিন্ন ধৰণৰ কূট কৌশল ৰচনা কৰি শ্লিপাৰ চেল হিচাপে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আহিছিল আই এছ আই এছে। বিশেষকৈ ধুবুৰী ধৰমশালাৰ পৰা আই এছ আই এছৰ ইণ্ডিয়া গোটৰ দুই নেতাক গ্ৰেপ্তাৰ কৰাৰ লগে লগে এইসমূহ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে। বিশেষকৈ বিশ্ববিদ্যালয়সমূহৰ একাংশ ছাত্ৰক কেনেদৰে টাৰ্গেট কৰি লৈছে আই এছ আই এছে, সেই তথ্য উন্মোচিত হৈছে। আৰু তৌসিফ আলী ফাৰুকীৰ হৈ ওকালতি কৰিব বুলি খবৰ ওলাইছিল কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰশিদ আহমদ চৌধুৰী, আৰু তাকে লৈ মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিক্ৰিয়া ইতিমধ্যে আমি আপোনালোকক শুনোৱালোঁ। আইনৰ বিৰুদ্ধে গ'লে কুঁহিয়াৰ চেপা দিয়া হ'ব বুলি হুংকাৰ মুখ্যমন্ত্ৰীৰ, আৰু তাৰ পিছতে সুৰ সলনি কৰিছে হাফিজ আহমদ চৌধুৰীয়ে। আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, তৌসিফ আলী ফাৰুকীক ন্যায় জিম্মালৈ প্ৰেৰণ কৰা হৈছে, প্ৰয়োজনত আদালততে জেৰা চলাব এছ টি এফে তৌসিফ আলী ফাৰুকীক।
দেশৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহক আইএছআইএছে কেনেদৰে টার্গেট কৰি লৈছে তাৰ এখন ভয়ানক ছবি প্ৰকাশ পাইছে তসিফ আলী ফারুকীৰ গ্ৰেপ্তাৰৰ লগে লগে। ইয়াৰ পূৰ্বে আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ কেইবাগৰাকী ছাত্ৰক গ্ৰেপ্তাৰ কৰা হৈছিল যি আইএছআইএছৰ সৈতে সম্পৰ্ক থকাৰ বিস্ফোৰক তথ্য লাভ কৰিছিল এনআইএ। ধুবুৰী ধৰমশালাত আইএছআইএছ ইণ্ডিয়াৰ দুই নেতাক গ্ৰেপ্তাৰ কৰা হৈছিল। হৰিশ ফাৰুকী আৰু অনুৰাগ সিং নামৰ দুই নেতাক গ্ৰেপ্তাৰ কৰাৰ লগে লগে পোহৰলৈ আহিছে কেনেদৰে এটা বৃহৎ নেক্সাছ এতিয়া গঢ় লৈ উঠিছে। এই নেক্সাছ কেনেদৰে অসমলৈ শিপাইছে, অসমৰ শিক্ষা প্ৰতিষ্ঠানসমূহলৈ শিপাইছে, যি নেকি অসমৰ নিৰাপত্তাৰ প্ৰতি এক ভাবুকি স্বৰূপ হৈ পৰিছে আৰু এই ভয়ংকৰ প্ৰত্যাহ্বান আৰক্ষীয়ে নেওচিবলৈ তৎপরতারে এই মুহূর্তত অভিযান চলাই আছে। তসিফ আলী ফারুকী তসিফ আলী ফারুকিয়ে আমিনগাঁওর মারিয়াপত্তিত থকা মসজিদত সঘনাই গৈছিল। আইআইটি গুৱাহাটীৰ একাংশ ছাত্রৰ সৈতে প্রায় এই মসজিদটোলৈ গৈছিল। এই মসজিদটোর ইমামকো ইতিমধ্যে আরক্ষীয়ে সোধা পোছা চলাইছে। তসিফ আলী ফারুকীর মোবাইলটো মসজিদটোর ইমামে লুকুৱাই রখার তথ্য আনকি লাভ করা হৈছে। এই মসজিদটোৰ পৰা অসমত আইএছআইএছৰ সদস্যভৰ্তী অভিযান বা সংঘবদ্ধ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰাৰ বিভিন্ন তথ্য লাভ কৰা বুলি জানিব পৰা হৈছে। অৱশ্যে তদন্তৰ খাতিৰত সকলো কথা এতিয়া প্ৰকাশ কৰা নাই এছটিএফে। প্ৰথম অৱস্থাত মুখ খোলা নাছিল এছটিএফৰ জিম্মাত তসিফ আলী ফাৰুকীয়ে। বহুখিনি আপত্তিজনক তথ্য সংগ্ৰহ কৰিছে তসিফ আলী ফারুকীৰ পৰা, তসিফৰ লেপটপৰ পৰা বিভিন্ন তথ্য সংগ্ৰহ কৰিছে, অনলাইনৰ জৰিয়তে কেনেদৰে এইসকল সদস্যক বা এইসকল ছাত্ৰক প্ৰশিক্ষণ দিয়া হৈছিল, ছটাকৈ বিশেষ এপ ব্যৱহাৰ কৰা হৈছিল, বিভিন্ন ধৰণৰ এপ্লিকেশ্যন ব্যৱহাৰ কৰা হৈছিল এইসকল ছাত্ৰক অনলাইন প্ৰশিক্ষণ দিবলৈ, সকলোখিনি তথ্যই ইতিমধ্যে এছটিএফে সংগ্ৰহ কৰিছে। লগতে আই আই টি গুৱাহাটীৰ আন দুই এজন ছাত্ৰকো নিৰীক্ষণত ৰাখিছে এছটিএফে। আদালতত হাজিৰ কৰাৰ সময়ত প্ৰথম অৱস্থাত এজন তসিফ আলী ফাৰুকীয়ে ভাৰতীয় সংবিধান, ভাৰতীয় ন্যায়পালিকাক ককৰ্থনা কৰিছিল, ভাৰতীয় সংবিধান অবৈধ বুলি আখ্যা দিছিল, অভিহিত কৰিছিল তসিফে। আনকি নিজৰ বাবে অধিবক্তা নিবিচাৰে বুলিও উল্লেখ কৰিছিল, প্ৰয়োজনত কাৰাগাৰতে থাকিব। কেনেদৰে আই এছ আই এছৰ চিন্তাধাৰাৰে এইসকল ছাত্ৰক অনুপ্ৰাণিত কৰিছিল সকলো বিস্ফোৰক তথ্যই সন্মুখলৈ আহিছে। সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিৰিঞ্চি, তসিফ আলীৰ গ্ৰেপ্তাৰৰ লগতে আপুনি যিসমূহ তথ্য বিগত সময়ছোৱাত জনাই আহিছিল আৰু এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হ'ল, প্ৰয়োজনত কাৰাগাৰতে এতিয়া জেৰা চলাব এছটিএফে। নিশ্চয় জয়ন্ত, যে আচলতে যি 15 দিনৰ যি এছটিএফৰ জিম্মাত আছিল তসিফ আলী ফাৰুকী, দেখা পোৱা গৈছে যি প্ৰথম যি 10 দিনৰ জিম্মাত থাকোঁতে কিন্তু এগৰাকী তসিফে কেৱল কোৰাণ শ্বৰীফৰ সেই যিসমূহ তেওঁলোকৰ কথা আছে সেইসমূহৰহে তেওঁক যদি প্ৰশ্ন সোধা হয় তেওঁ কোনো ধৰণৰ উত্তৰ নিদিয়ে। ভাৰতবৰ্ষৰ ন্যায় ব্যৱস্থা বা ভাৰতবৰ্ষৰ যিটো এটা ছিষ্টেমত চলি থকা হৈছে বা অৰ্থনৈতিক ব্যৱস্থাই হওক বা ৰাজনৈতিক সেই সকলোখিনিক তেওঁ আচলতে প্ৰথমতে তেওঁ উপলঙা কৰিছিল বা সেইসমূহ তেওঁ মানি নচলোঁ বুলি কৈছিল, অবৈধ বুলি কৈছিল। কিন্তু পৰৱৰ্তী যেতিয়া সেই 5 দিনৰ জিম্মাত লৈছিল এছটিএফে, তেতিয়া কিন্তু এগৰাকী তসিফে হয়তো তেওঁৰ যিধৰণে আচলতে ভুল কৰিছে আইচিছক সমৰ্থন কৰি সেইটো তেওঁ হয়তো অনুশোচনা হৈছে আৰু তাৰ পৰৱৰ্তী সময়ত তেওঁ আইচিছ সম্পৰ্কত তেওঁ কি আচলতে নামনি অসমৰ পৰা গুৱাহাটী মহানগৰীলৈকে কি ডেভেলপমেণ্ট হৈছিল সকলোখিনি কথা তেওঁ এছটিএফক স্বীকাৰ কৰিছে। আৰু সেই তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিতে মৰিয়াপট্টিৰ যি জামে মছজিদ তাত অভিযান চলাইছিল, যিগৰাকী গুলজাৰ হুছেইন ইমাম তেওঁৰ লগত কেনেধৰণৰ সম্পৰ্ক আছিল সেইখিনি কথাও কোৱা হৈছে। আৰু কালিৰ দিনটো যিহেতু ইমামগৰাকী দিনজোৰা জেৰা কৰিছে আৰু তেওঁক ষ্টেটমেণ্ট লৈ পৰৱৰ্তী সময়ত তেওঁ 41A ষ্টেটমেণ্টসহ তেওঁ চি আৰ পি চিত তেওঁক এখন নটিচ দিয়া হৈছে যে তেওঁক যেতিয়াই আচলতে এছটিএফে বিচাৰে তেতিয়াই তেওঁ এছটিএফৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব।
সমগ্র বিষয়টোক লৈ এছ টি এফে যিধৰণে তদন্ত কৰি আছে সেই তদন্তত তেওঁ প্ৰত্যেক দিনে আচলতে সহযোগিতা কৰি যাব লাগিব বুলি তেওঁ লিখিতভাৱে দিছে আৰু যাৰ বাবে তেওঁক যাবলৈ দিয়া হৈছে। আৰু সমগ্ৰ বিষয়টোক লৈ কেৱল যে এগৰাকী তৌছিফ আলী ফাৰুকীয়ে যে আচলতে ৰাইজক সমৰ্থন কৰিছে এনে নহয়। আই আই টি গুৱাহাটীত এনে বহুকেইজন ছাত্ৰ আছে বৰ্তমানেও যিকেইজনে সেই সময়ত তৌছিফ আলী ফাৰুকীৰ সমানেই আচলতে আই চিটক সমৰ্থন কৰিছিল, কিন্তু এগৰাকী তৌছিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ এইকাৰণে কৰা হ'ল যে তেওঁ সামাজিক মাধ্যমত মুকলিভাৱে হাতত পতাকা লৈ হাজোৰ সেই ৰাজপথত তেওঁ গৈ আছিল। কিন্তু এই বাকীকেইজন ছাত্ৰকো এই মুহূৰ্তত সম্পূৰ্ণ নজৰত ৰাখি এছ টি এফে দেখা পোৱা গৈছে সমগ্ৰ বিষয়টোক লৈ যে কেৱল এছ টি এফে আচলতে কাম কৰি আছে তেনে নহয়। এন আই এ দিল্লীয়ে আচলতে সমগ্ৰ গোটেই বিষয়টোক লৈ ভাৰতবৰ্ষত আই চি চিয়ে যিধৰণে নেটৱৰ্ক আচলতে চলাইছিল, যিধৰণে হৰিশ ফাৰুকী, অনুৰাগ সিঙে আচলতে সদস্যভৰ্তি পুঁজি সংগ্ৰহৰ কাম কৰিছিল, সমগ্ৰ বিষয়টোক এই মুহূৰ্তত নিৰীক্ষণত আছে। আৰু এই মুহূৰ্তত যিহেতু হৰিশ ফাৰুকী আৰু অনুৰাগ সিঙক মুম্বাইৰ এটা বিশেষ কুটাঘাতমূলক ঘটনাৰ বাবে তেওঁক তাত জিম্মাত লৈ তাত জেৰা কৰি থকা হৈছে, আৰু সেই জেৰাটো আচলতে অসমৰ লগত থকা কিছু সম্পৰ্কৰ কথা স্বীকাৰ কৰিছে। দেখা পোৱা গৈছে ধুবুৰীত আহি যেতিয়া বাহৰ পাতি আছিল তাত একাংশ লোকে সহায় কৰিছিল, সেই লোকসকল কোন আছিল তাৰো এখন তালিকা প্ৰস্তুত কৰি সেইসকলক নিৰীক্ষণ কৰি থকা হৈছে যে তেওঁলোকে আচলতে সেই হৰিশ ফাৰুকী আৰু অনুৰাগ সিঙক অজানিতে সহায় কৰিছিল, যে তেওঁলোকে সেই ভাৰত বিৰোধী কাৰ্যকলাপ বা আই চি চক সম আই চি চৰ সেই নেতাকেইজনে আচলতে যিধৰণে কুটাঘাতমূলক ঘটনা সংঘটিত কৰিবলৈ অসমলৈ আহিছিল তেওঁলোকক জানি খুজি তেওঁলোকক সহায় কৰিছিল, সেই ক্ষেত্ৰতো আচলতে তদন্ত যিহেতু কৰি থকা হৈছে। আৰু কালিৰ দিনটোত এগৰাকী তৌছিফ আলীৰ পিতৃয়ে কৈছে যে তেওঁলোকে যে অধিবক্তা নিয়োগ কৰাৰ কথা কোৱা হৈছে, অধিবক্তাক লৈ এতিয়া অভিযোগ প্ৰতি অভিযোগ উঠা পৰিলক্ষিত হৈছে। বিৰিঞ্চি দেখিবলৈ পোৱা হৈছে যে কংগ্ৰেছৰ প্ৰাৰ্থী কৰিমগঞ্জৰ হাফিজ ৰচিদ আহমদ চৌধুৰী তেওঁ ওকালতি কৰিব বুলি ফাৰুকীৰ পিতৃয়ে স্পষ্টকৈ উল্লেখ কৰিছে। তাৰপিছত মুখ্যমন্ত্ৰীৰ হুংকাৰৰ পাছত যেন সুৰ সলাইছে হাফিজ ৰচিদ আহমদ চৌধুৰীয়ে। নিশ্চয়কৈ জানো, আচলতে কালি তৌছিফ আলী ফাৰুকীৰ পিতৃয়ে আচলতে স্পষ্টকৈ কৈছিল যে কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থীয়ে এইবাৰ নিৰ্বাচনত কৰিমগঞ্জৰ পৰা নিৰ্বাচন খেলিব তেওঁৱেই আচলতে তৌছিফৰ হৈ ওকালতি কৰিব বুলি তেওঁ কৈছিল। আৰু সেই কথাটো আচলতে যেতিয়া আমি সংবাদ মাধ্যমত প্ৰচাৰ কৰিছিলোঁ লগে লগে আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে আইনৰ বিৰুদ্ধে যোন যাব তেওঁক আমি কুঁহিয়াৰ চেপা দৈ আচলতে চেপি পেলাম, আইনৰ ঊৰ্ধত আচলতে কোনো নহয়। গতিকে এই যেতিয়া এনেধৰণৰ এটা প্ৰতিক্ৰিয়া আহিল তেতিয়া তাৎক্ষণিকভাৱে এগৰাকী হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে নিশাৰ ভাগলৈ তেওঁ ষ্টেটমেণ্ট এটা দিছে যে তেওঁ আচলতে তৌছিফ আলী ফাৰুকী হৈ ওকালতি নকৰে বা তেনেধৰণৰ কোনো কথা বতৰা চলা নাই বুলি কৈছে। কিন্তু এগৰাকী পিতৃয়ে কিন্তু সেই কথা দিনৰ ভাগতে স্পষ্টকৈ কৈছিল যে আমি সেইজন অধিবক্তাৰ লগতে কথা পাতিছোঁ যিজন অধিবক্তাই তৌছিফক সহায় কৰিব বা তৌছিফে জামিনত মুকলি হৈ অহাৰ ক্ষেত্ৰত সহায় কৰিব। গতিকে এই কথাখিনি এতিয়া এই মুহূৰ্তত যিহেতু হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে সমগ্ৰ বিষয়টোক লৈ যেতিয়া তেওঁ নহয় বুলি কৈছে, হয়তো তেওঁ নহয় বা তেওঁৰ জুনিয়ৰ কোনোবা হয়তো এডভকেটলৈ হয়তো সেই বিষয়টো ঠেলি দিব বা তেওঁক দায়িত্ব দিব, কিন্তু সমগ্ৰ বিষয়টোক লৈ পৰৱৰ্তী সময়ত যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া বিষয়টোক যেতিয়া এনেধৰণৰ এটা দেশ বিৰোধী বা আই চি চৰ দৰে এটা সন্ত্ৰাসবাদী সংগঠনক সমৰ্থন কৰা এজন ছাত্ৰৰ হৈ যেতিয়া ওকালতি কৰিবলৈ এজন কংগ্ৰেছৰ প্ৰাৰ্থী এনেধৰণে আগবাঢ়ি অহা বিষয়টোক লৈ যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে তাৎক্ষণিকভাৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে তেতিয়াই আচলতে আমি বিৰিঞ্চি আমি ভাষ্য সেই আগবঢ়াই ল'ব বিচাৰিম আকৌ এবাৰ। তৌছিফ আলী ফাৰুকীৰ পিতৃয়ে কালি সংবাদ মাধ্যমৰ সন্মুখত কেনেদৰে স্পষ্টকৈ হাফিজ ৰচিদ আহমদ চৌধুৰীৰ নামটো উল্লেখ কৰিছিল আমি সেই ভাষ্য আকৌ এবাৰ আগবঢ়াই লওঁ, সংযুক্ত হৈ থাকক। হ্যাঁ তো যদি এসা হোগা হোগা কই গলতি হো জাতি হ্যাঁ কই গলতি কর কই জান বুঝ কে গলতি হুই হো ইয়া অনজানে হুই হো লেকিন আগর গলতি হো গই হ্যাঁ আপনে এডভোকেট লে লিয়া হ্যাঁ অভি হ্যাঁ হামারে হ্যাঁ ও এডভোকেট হ্যাঁ ও অল ইন্ডিয়া সেক্রেটারি রহ চুকে হ্যাঁ जो MP का इलेक्शन लड़ रहे हैं हाफिज चौधरी साहब हैं और उनके जूनियर लोग हैं, जूनियर लोग देख रहे हैं चूँकि उनको थोड़ा सा वो देखे और बाकी सब जूनियर लोग देख रहे हैं, जूनियर आज़ाद साहब हैं ये लोग देख रहे हैं और कई लोग हैं। अब तो आए हैं तो सारी बात पता ही चल रहा है, हर चीज़ पता चल रहा है, लेकिन एलिगेशन जो लगा है उसमें बहुत ज़्यादा गलत एलिगेशन लग गया, कैसे लग गया अभी अंदाज़ा नहीं हो रहा।
আৰু এজন তৌসিফ আলী ফারুকী আই আই টি গুৱাহাটীৰ ছাত্র আই এছ আই এছৰ সদস্য যি দেশদ্রোহিতাৰ কামত জড়িত হৈ পৰিছিল আৰু সেই দেশদ্রোহী এজনৰ হৈ ওকালতি কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰাৰ কথা উল্লেখ কৰিছিল তৌসিফ আলী ফারুকীৰ পিতৃ বিশেষকৈ হাফিজ রশিদ আহমদ চৌধুরীৰ কথা উল্লেখ কৰিছিল বিৰিঞ্চি কিন্তু শেহতীয়াকৈ মুখ্যমন্ত্রীৰ যে কঠোৰ সকিয়নি কঠোৰ হুংকাৰ আইনৰ বিৰুদ্ধে গলে কুঁহিয়াৰ চেপা দিয়া হ'ব বুলি উল্লেখ কৰিছিল মুখ্যমন্ত্রী আৰু তাৰ পিছত এতিয়া হাফিজক চিনি নাপাওঁ বুলি ক'লে ক্ষমা করব তার পিছত এতিয়া তৌসিফ আলী ফারুকীক চিনি নাপাওঁ বুলি ক'লে হাফিজ রশিদ আহমদ চৌধুরী যিজন তৌসিফে সমগ্র রাজ্য তুলপার লগাইছে তেওঁক হেনো এতিয়া চিনিয়েই নাপায় হাফিজ রশিদ আহমদ চৌধুরী নিশ্চয় জন্তু আসলে সমগ্র বিষয়টো আসলে হাফিজ রশিদ আহমেদ চৌধুরীর লগত পিতৃয়ে যেহেতু যেতিয়াই এগৰাকী তৌসিফ আলী ফারুকী যেটা গ্রেপ্তার হয়েছিল এস টি এফত গ্রেপ্তার হওয়ার পাছতে আসলে তৌসিফ আলীর পিতৃ মাতৃ গাহি গুৱাহাটীত উপস্থিত হয়েছিল আর বিভিন্নজনের আসলে পরামর্শ গ্রহণ করেছিল যে কোন অধিবক্তার ওসর গলে পুত্র আসলে অতি সোনকালে জামিন পাব গতি তেখেতক একাংশ লোকে সেই পরামর্শ দিছিল যে হাফিজ রশিদ আহমেদ চৌধুরী এগারী জ্যেষ্ঠ অধিবক্তা কথা কৈছিল আর সমগ্র বিষয়টি লো যথেষ্ট আসলে অগ্রগতি হয়েছিল সেই কথাটা কালি যেহেতু তৌসিফ আলী ফারুকীক যেহেতু আদালতর হাজির করা হয়েছিল আর কালি ন্যায়িক জিম্মালয় যেহেতু প্রেরণ করা হয়েছে গতি কালি দিনটোর ফলের জামিন আবেদনের যেহেতু একটা প্রক্রিয়া থাকে যিদিনাখন আসলে ন্যায়িক জিম্মালয় প্রেরণ করা হয় গতি কালি দিনটো হয়তো এইগারী হাফিজ রশিদ আহমেদ চৌধুরী হয়ে কোনো অধিবক্তায় হয়তো সাগে কালি জামিন আবেদন যেহেতু করেছিল গতি সমগ্র বিষয়টুক যেহেতু সংবাদ মাধ্যমের আগত কৈছিল যে এগারী অধিবক্তায় পুত্র হয়ে যেহেতু যুঁজিব আদালতত গতি সমগ্র বিষয়টুক যেটা সংবাদ মাধ্যমত প্রচার হল আর তাৎক্ষণিকভাবে মুখ্যমন্ত্রীগুলো কৈছে যে যেনে ধরনের আইসিসর দরে একটা সন্ত্রাসবাদী সংগঠনক সমর্থন করা এজন ছাত্র যেহেতু সমর্থন করেছে সমর্থন করা মানে আসলে সংগঠনটির এগারী সদস্য দরে আসলে জ্ঞান করা হয় দেশ বিরোধী একটা কার্যকলাপর জড়িত গতি এজন যুবকর হয়ে যিগৰাকী আসলে যুঁজিবলৈ হ'ব বা আইনৰ বিৰুদ্ধে আসলে যিধরণে কাম করব আমি কোনো কারণতে খুদাই নেরো বা আমি কুঁহিয়াৰ চেপাইদ চেপি পেলাম বলে মুখ্যমন্ত্রীগৰাকীয়ে কঠোর সকিয়নি দিয়াৰ পাছতে আসলে এগৰাকী হাফিজ রশিদ আহমেদ চৌধুরী সুর সলনি হয়েছে যেহেতু নির্বাচনত যেহেতু প্রতিদ্বন্দ্বিতা কৰিছে তেখেতৰ নির্বাচনত এটা বিরূপ প্রভাব পড়ব বলে আসলে নিশার ভাগলৈ ততাতৈয়াকৈ এনে ধরনের মন্তব্য দিছে গতি কিন্তু পরবর্তী সময় বিষয়টো এই সময়ছোৱাত ন্যায়ালয়ের মজিয়াত যেহেতু সমগ্র বিষয়টি চলিব তেতিয়া আসলে স্পষ্ট হব আসলে তেখেতর হয়ে হাফিজ রশিদ আহমেদ চৌধুরী যুঁজে নে আন কোনো অধিবক্তায় আসলে যুঁজে ধন্যবাদ বিৰিঞ্চি আপোনাক ধন্যবাদ জ্ঞাপন করছো সতীর্থ সাংবাদিক বিৰিঞ্চি কুমার ডেকায় আমাক প্রতিটো দিনের আপডেট জানাই আহিছে আর এইখানি মুহূর্তের ডাঙর খবর অবশেষত পনেরো দিনের এস টি এফর জিম্মার উকলি যাওয়ার পিছত ন্যায়িক জিম্মালয় প্রেরণ করা হল তৌসিফ আলী ফারুকীক লাইভ আৰু আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।